অসম গণ পৰিষদত যোগ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই। সেইবাবেই হেনো ফণীভূষণৰ ঘৰলৈ ঘনাই ভাত খাবলৈ গৈছে মুখ্যমন্ত্ৰী। শুকুৰবাৰে মুখ্যমন্ত্ৰীয়ে শুভেচ্ছা জনাইছিল কংগ্ৰেছৰ গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰক। মীৰা বৰঠাকুৰক শুভেচ্ছা জনাই মুখ্যমন্ত্ৰীয়ে কৈছিল, মীৰা বৰঠাকুৰ জয়ী হলে ভাল পাম, কিন্তু নিজিকে আমাৰ প্ৰাৰ্থী গুৱাহাটীত 5 লাখ ভোটত জয়ী হ'ব। আমি মই মীৰা বৰঠাকুৰকো শুভেচ্ছা জনাইছোঁ, মোৰ কোনো আপত্তি নাই, আৰু তেখেত জিকিলেও মই ভাল পাম, আমাৰ বিজেপিতে আছিলে। কিন্তু গুৱাহাটী লোকসভাত বিজেপিৰ উইনিং মাৰ্জিন 5 লাখ। কংগ্ৰেছৰ প্ৰতিজন প্ৰাৰ্থীৰ সৈতে আছে মুখ্যমন্ত্ৰীৰ মানুহ। কংগ্ৰেছৰ বৈঠকৰ ফটো তেওঁলৈ প্ৰেৰণ কৰি আছে কংগ্ৰেছীয়ে। আৰু কংগ্ৰেছৰ ফটোকেইখন কংগ্ৰেছৰ মানুহে মাৰি মোৰ তাত পঠাই। কংগ্ৰেছত চব মোৰে শুভকাংক্ষী, গতিকে মীৰা বৰঠাকুৰ ক'ত গৈছে, কাৰ ঘৰত ভাত খাইছে, ভাত খাওঁতে কিমানজন মানুহ বহিলে, মাধৱ ৰাজবংশী ক'ত গৈছে, ক'ত বহুতে কিমানজন মানুহে বহিলে, খালে, কাৱৈ মাছ খালে, মাগুৰ মাছ খালে, যোৰহাটত কি হ'ল, ডিব্ৰুগড়ত কি হ'ল, ৰিয়েল টাইম ফটো। আজি এতিয়া আমি তাতেই বহি তাতে চাই আছিলোঁ, নহয় জানো, গোটেইবিলাকে বহি। মুখ্যমন্ত্ৰীৰ এই মন্তব্যৰ আজি প্ৰত্যুত্তৰ দি মীৰা বৰঠাকুৰে ক'লে, আমি বিজেপিৰো বহু ভিতৰুৱা খবৰ পাওঁ। গুৱাহাটী আৰু যোৰহাটৰ প্ৰাৰ্থী নিৰ্বাচনক লৈ বিজেপিত ভুল হোৱা বুলি চৰ্চা হৈছে। আমাক এইবোৰ খবৰ দিয়া মানুহ বিজেপিতেই আছে। মুখ্যমন্ত্ৰীয়ে যে কৈছে যে তেওঁলোকৰ গুৱাহাটী, যোৰহাট এইবিলাকত কেণ্ডিডেট বেয়া হ'ল বুলি কৈছে, সেইবিলাক খবৰতো আমি পাওঁ। আমি চুপতি মাৰি নাথাকোঁ, মুখ্যমন্ত্ৰীয়ে চুপতি মাৰি থাকে। মুখ্যমন্ত্ৰীৰ কাম চুপতি মৰা নহয়, নহয় মুখ্যমন্ত্ৰীৰ কাম ৱেলফেয়াৰ কৰা কাম। গুৱাহাটীৰ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ লগতে দাবী, অসম গণ পৰিষদত যোগ দিব মুখ্যমন্ত্ৰীয়ে। সেয়ে ফণীভূষণৰ ঘৰলৈ ঘনাই গৈছে ভাত খাবলৈ। মুখ্যমন্ত্ৰী আজি তাৰিখত বিজেপি অফিচত কম যায়, ফণীভূষণ চৌধুৰীৰ ঘৰত গৈ আশীৰ্বাদ লয়, এজিপি অফিচত ঘনাই যায়। মুখ্যমন্ত্ৰী যে বিজেপিৰ ভাত উকলিছে, এজিপিৰ লগত যে নেক্সাছ এটা চলাইছে, বিজেপি ধ্বংস কৰি যে এজিপিলৈ যাব, সেই খবৰবিলাকতো আমি পাওঁ, মুখ্যমন্ত্ৰীক সুধিবচোন। এইবাৰ মীৰা বৰঠাকুৰৰ মন্তব্যৰ প্ৰতিক্ৰিয়া আহিল অসম গণ পৰিষদৰ সভাপতি অতুল বৰাৰ পৰা। মীৰা বৰঠাকুৰ বহু বল্কি, মুখ্যমন্ত্ৰীয়ে NDAৰ দলসমূহক একত্ৰিত কৰি আগুৱাই নিছে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মিত্ৰ দলকেইটাক লৈ পেলাই যেনেধৰণে চৰকাৰখনত নেতৃত্ব দিছে, মই ভাবোঁ যেনেকে এনেধৰণৰ খুব আগতেও মিত্ৰতা আছিল, এনেধৰণৰ খুব কম হয়। গতিকে বহুতে বহুত কথা ক'ব পাৰে, আৰু মীৰা বৰঠাকুৰ ডাঙৰীয়াই নিতো বহুত কথাই কয়, বহুত বহু বলগী তেখেত। আজমল সন্দৰ্ভতো মুখ্যমন্ত্ৰীৰ মন্তব্যক সমৰ্থন কৰি অতুল বৰাই ক'লে, বদৰুদ্দিন আজমলে নিৰ্বাচনৰ পিছত বিয়া পাতক, তেতিয়া সাংসদ পদ হেৰুৱাই আৰাম কৰিব পাৰিব। ইমান খবৰ যুৱকে বিয়া পতাকে মই ভাবোঁ যে ইলেকশ্যনৰ পিছত পাতিলে ভাল, কাৰণ তেতিয়া তেওঁ আৰাম কৰিব পাৰিব এইবাৰ। কাৰণ এতিয়া ৰাজনীতিত থাকিলেতো যথেষ্ট ব্যস্ত থাকিব লাগে, MP হ'লেও বহুত কাম কৰিব লাগে। এই MP নোহোৱাৰ পিছত তেখেতে বিয়া পাতিলে মই ভাবোঁ যে যথেষ্ট সময় পাব ফুৰা মেলা কৰিবলৈও। ব্যুৰ' ৰিপৰ্ট, BY365।